কৃষ্ণ কৃষ্ণ চতুৰ্থ স্কন্ধ দক্ষৰ যজ্ঞ বৃহস্পতি যজ্ঞ আয়োজন পদ কৃষ্ণ পাছে এক কালে ব্ৰহ্মা দক্ষ গণাই প্ৰজাপতি গণ হমে সমাজ পতাই সমস্তৰে অধিকাৰী কৰি পাতি লন্ত নৱ প্ৰজাপতি মাজে মুখ্য কৰি লন্ত বিহি বেলা ভৈলে কটান মুখ্য সংসাৰত নাহি কেহো মোক সময়াৰ আৰম্ভিলা দক্ষে দম্ভে যজ্ঞ বাজপেয় বুলন্ত যজীবোৰ আনে যাক নপায় থাকিব কিৰীতি যাবে চন্দ দিবা কৰ আচৰিব যজ্ঞ যিটো লোকৰ দুষ্কৰ আন যজ্ঞ কৰ্তাক কৰিব তিৰস্কাৰ এহি বুলি বাজবে কৰিলা পাৰ পাছে মহাকুতু বৃহস্পতি যাৰ আৰম্ভিলা যজ্ঞ যাক নাহি কে দক্ষৰ জয় গৰ বাৰ
পতি সাজ ভৈলে কয়োৎসুকে দেৱ ঋষি ৰাজ ঋষি ব্ৰহ্ম ঋষি গণ সিদ্ধ বিদ্যাধৰ আনন্দেৱ মুনিজন আখিলন্ত পিতৃগণ গন্ধৰ বেহহিত বসন ভূষণ পিন্ধি ভাই যায় হহিত অথত চলন্তে আউৰে আউৰত কহ শুনিলো পাতিলে যজ্ঞ দক্ষ মহাশয় বৃহস্পতি যাৰ নাম যজ্ঞতে উত্তম আনো এক যজ্ঞ যাক নহি কম যি হব উৎসৱে একো কালে নাহি দেখি প্ৰৱেশিব পাৰিলে যায় ক্ষণে কোনে পেশী এহি কথা মতে চাই চৰিবি মানত স্বামী গণ হমে কইনা গণ পৰ্যন্ত সেহি কথা শুনি হতে দক্ষৰ নন্দিনী ভৈলন্ত উৎসুক প্ৰীতি গৃহে জয় শুনি দেশন্ত চলয় গন্ধৱৰ নাৰী গণ পিন্ধি অলংকাৰ চয়ুত্তম বসন পৰময় আনন্দে স্বামী হমে ৰংগ কৰি বিমানত চৰি যাই দশদিশ ভৰি কণ্ঠত সুবৰ্ণ হাৰ কৰ্ণত কুণ্ডল বান্ধি লুবেশ কৰি খোপাক চল কৰত কংকন ৰত্ন মেখলা কটিত সুবৰ্ণ অংগদ কৰে বাহুত ভূষিত যিটো কৈলাসত হতি দেৱীৰ ভৱন তাহাৰ হামি পেচলে যত কইনা গণ আমি দেখিয়া হতিৰ ভৈলায়ুতাউলচিত পিতৃ গৃহে যাইব বুলি ভৈলা সৰখিত মাতিতনে দয়ভৰি উৎসৱে গোসানি পিতৃৰ গৃহত মহোৎসৱ যজ্ঞ শুনি কহু শংকৰত ইটো আনন্দ বাৰ্তা কনুমানে জানো হৰে নজানন্ত আক
অতি জানিল কি কমুত ন কহিল জানিলে যাইবে ক যত্ন কেনে ন কৰিল এহি বুলি চলিল শংকৰৰ হাপাশ আঠে বেঠে যান্ত দেৱী কৰিল লাস দেখিলায়া সন্ত স্বামী নিজ স্বামী পশুপতি আৰম্ভিলা যজ্ঞত যুহৰে সম্পতি মহামহোৎসৱ বৃহস্পতি যাৰ নাম জাকয়ান যজ্ঞে নাহি কদাপি পাম নকৰা বিলম্বয়ামি হবু চলি যাওঁ যজ্ঞৰ আনন্দই আজি দেখিবা কপাওঁ যদি বোলা যজ্ঞ কিবা ভৈলা সমাপতি নাহে এইটো শংকা কহো ইহাৰুগুটি যদি সমপিলা যজ্ঞ পিতৃ প্ৰজাপতি ইদানি কুশলে প্ৰজা দেখিও সম্প্ৰতি আৰা হব লোকে কহি পথত চলাই আবেহে পাতিল যজ্ঞ দক্ষ মহাশয় হেন জানি বোলো প্ৰভুই উঠাতিলো চন দেখা কন্যা গণ চলে আন দেৱগণ বিশেষত জ্যেষ্ঠা মোৰ ভগিনীজতে ক স্বামী সংগে যাইবে জানো হবে পইতে ক সুন্দৰ সুহৃদৰ বৰদৰ্শনয় ভিলাষে জানো স্বামী সংগে গৈল মনত হৰিষে ময়ো তুমি হমে বাঞ্ছা কৰোঁহে মতে যজ্ঞৰয়ো চব দৰশনৰণিমিতে দেখি বুহি ঠাইতে আন ভগিনী সমস্তে আনো বন্ধু বান্ধৱ ভিনিহি হব যত মাতিৰ ভগিনী যত সমন্ধে মাহী তা সম্বাকু আশয়হেন একথান হুই সবাতৈ অধিক মুত স্নেহ নিৰন্তৰ নেদেখি আমাক জানো বিকল বিস্তৰ পিতৃৰ আনন্দ মোক দৰশন হেতু হৈব
আজি বিস্তর শুনিও বিষকেতু তোমাক আমাক আজি সময় জারয়াগে শ্রীবন্ত প্রজাপতি পিতৃ মহাভাগে পাদ্যবর্থ সমনি উত্তময়াসন দিব নানায় অলঙ্কার বিচিত্র বসন পিষ্টক পায়স ঘৃত মধু পরমান দিব ভক্ষ সয় আৰু কৰি হনমান পথ চাই আছে পিতৃ মাতৃ মোক প্ৰতি নযাইবাৰ দেখি হইব বিকল সম্প্ৰতি ময়ো তা সম্বাক নয় দেখু চিরকাল পুরু মনোরথ তুমি যদি দেখা ভাল তজু প্রসাদত দেখো আৰু জয়গরাজ সুপ্রসন্ন করা চলিবার কাজ শঙ্কর কহতি যদি অনেক বুলিলা নাহে উৎসুক হেন ইঙ্গিতে জানিলা তথাপি তো পুনরূপি বুলন্ত্র বসন কেবল যাইবাক প্রতি করি যতন যদি বুলো তজু হেন উৎসুক এতেক নাহিকে আমার ইচ্ছা কৃষকে কুনি শঙ্করতে বেহারণি দান তোমার আমার ভেদ কহু বিদমান তুমি তিনি গুণর ঈশ্বর মহেশ্বর প্রকাশে তো মাতে তো বিশ্ব নিরন্তর আপনি সর্জিলা করা আপনি বিনাশ তুমিহে কারণ বিশ্ব তোমারে বিলাস এতেকে হে নাহি কিছু আশ্চর্য তো মাত্র আমি তিরি জাতি আতি অবোধ হাইখাত নজানি তোমার তত বুলু চলিবাক করায় অনুগ্রহ আবে কেবলে আমাক তোমাক যাইবাক প্রভু নজানি বুলিলো দেখো নিজ মাতৃ জন্ম জাহাত ধরিল পিতৃগৃহ জানতে মোৰ
নহি অনুচিত আন কন্যাগণ যায় দেখি উত্তৰিত নাহিকে সম্বন্ধ যাৰ দৃষ্টি পৰিচয় সিও নাৰী গণ স্বামী সহিতে চলয় বসন ভূষণ পিন্ধি পৰময় উৎসাহে বিমানত চৰি সৰ চলয় আকাশে বিমানে ঢাকিল হবে আকাশ মণ্ডল দেখা সতি কন্যাকে ন চলয় সকল কৈত শুনি আছা পিতৃগৃহৰ কৌতুক শুনিলে কি কন্যাগণে নকৰে উৎসুক যাৱে পিতৃগৃহৰ আনন্দে নে দেহয় তাৱে কদাচিত নাৰী শান্ত নৰহয় এতেকে নগুছে মোৰ মনৰ চঞ্চল নেদেখো যাৱত পিতৃগৃহৰ মংগল যদি বোলা নৰকিলে আমাক আহ্বান নাহি কিছু দুখ তাত শুনি খান নুবুলিলে যাইবে যোগ্য এতে কৰগেহ কহু শুনিও কয়াত নাহিকে সন্দেহ নুবুলিলে সদা স্বামী গৃহ চলিব স্বামীক দেৱতা মানে সদায় হেবিব জাত শাস্ত্ৰ চয় আৰু কৰয় ভাষ অনাহুতে সদায় চলিব তান পাশ যাইব পিতৃগৃহে নিৰনিমন্ত্ৰণ ব্যতিৰেকে নাহি কিছু দুখ আজ্ঞা দিও কয়েতেকে এহি বুলি শংকৰৰ চৰণে পৰিলা বিস্তৰ বিনয় পুনু বুলি বা কলৈলা হৌ মুত প্ৰসন্ন ইশানতি নয়ন কৰিও কবাঞ্চা মোৰ মনৰ পূৰণ তুমি মোৰ নিজ স্বামী কি পাৰ সমুদ্ৰ তজো হেৱনিকি প্ৰায় আমি আতি ক্ষুদ্ৰ সাধিবা মোৰ বাঞ্চাইটো কোন চিত্ৰ পৰম দয়ালু তুমি অগাধ
চৰিত মোতৰ আপোনাৰ হৰিৰ পিলা অৰ্ধ নাৰী চৰণাম লোক তথা পিলা যিটো আপোনাৰ হৰিৰক যাকে দেও তাক কি সামান্য প্ৰয়োজন নহাধয় মোক অনুগ্ৰহ জান এতেকে কৰিবা কৰিলো বিদায় প্ৰভু আপুনি থাকিবা শুনা সভাসদ আবে আমাৰ বচন সাধিবা কোজা যেবে আত্ম প্ৰয়োজন নন্দীৰ প্ৰচণ্ড হাপে জগতকে পাইল হেন নাহি একোজন তাহাত এৰাইল কৰিও বিচাৰ এবে তাহাৰ জেনমতে তৰা এবে সাপময় ব্যাধি ভৈলন্ত শংকৰ প্ৰভু তাৰ চিকিৎসক কৰিলন্ত দায়াতি সমস্তে লোকক কৰিলা সভাৰ মাজে লোক বেকত তৰি বেক সাপ সেৱা কৰি মাধৱত কৃষ্ণ পদ পংকজ হৃদয়ত ধৰি যদ্যপি দুস্তৰ সাপ তথাপি তুতৰি হেন জানি লয়ো কৃষ্ণ পদত হৰণ তেবেহে নন্দীৰ সাপ হৈব নিস্তাৰণ যদি হয় জ্ঞাত কৰা আমাৰ কথাত টিকা সমে ভাগৱত শাস্ত্ৰত সাক্ষাত চতুৰ্থ স্কন্ধত চায়ো দ্বিতীয় অধ্যায় নেদেখিলে মোক নিন্দা কৰিবা সদায় জানিও মহন্ত হব আমাৰ বিনয় মাধৱক স্মৰি তৰা সমস্ত সংশয় ৰাম জানিও মহন্ত হব আমাৰ বিনয় মাধৱক স্মৰি তৰা সমস্ত সংশয় কৃষ্ণ কৃষ্ণ কৃষ্ণ